Next level! Next level, Jayot! দাদা আহি আছে ধন্যবাদ সকলোকে ধন্যবাদ ধন্যবাদ নমস্কাৰ আজি গাড়ী লৈ আছে পাৰ্টিটা কেতিয়া হ'ব পাৰ্টিটা বহুত ফাইনেলি আমাৰ গাড়ী আমি আনবক্সিং কৰিম সকলোৱে মিলি 5 যাৰ আগত তাৰ আগত খাই লওঁ হয়নে দিয়ক বাই বাই আকৌ লগ পাম বহুত ভাল লাগিল Hello everyone, good morning and welcome back to our YouTube channel Tushar Vlog. So guys, আজি আহি পাইছোঁ বঙাইগাঁৱৰ চম্পক টাটা মটৰছত আৰু ইয়াতে আজি বিকাশ দা আহি আছে কাৰণ বিকাশ দা ল'ব আজি এখন গাড়ী তো কি গাড়ী লৈ আপোনালোকে শেষতে জানিব পাৰিব আহি আছে বিকাশ দা এতিয়া আহি পোৱা নাই আৰু অকল গাড়ী নল'ব আজি আছে বহুত ডাঙৰ এটা মিট আপ আৰু মিট আপত আজি সকলোৱে ব্লেক ড্ৰেছ পিন্ধি আহিছে আৰু ময়ো ব্লেক ড্ৰেছ পিন্ধি আহিছোঁ আৰু এইফালে আপোনালোকে দেখা পাইছে বাহিৰত আছে দাদা ভাইটিসকল চবেই মানে আজি ব্লেক ড্ৰেছ পিন্ধি আহিছে আজি পুৰা ধমাকাদাৰ এটা ব্লগ হ'বলৈ গৈ আছে তো আপোনালোকে একেলগে চাই থাকক আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ৰুমৰ ভিডিঅ'টো চাই ভাল লাগিব তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এইফালে আছে বিকাশ দাৰ গাড়ীখন তো এতিয়াও এই গেটখন খোলা নাই কাৰণ এতিয়াও আহি পোৱা নাই কাৰণ বহুত মানে গেদাৰিং হৈ যাব ইয়াতে সেইকাৰণে এই গেটটো খুলি দিয়া নাই অলপ পিছতে খুলি দিব আৰু আমি ভিডিঅ'ত সোমাই আপোনালোকক দেখাম Next level! Jai ho! Jai ho! Next level! আৰু গাইজ বিকাশ দাৰ কাৰণে পুৰা মালা চালা কিনি আনিলোঁ আৰু গমচা টমচা আৰু কিবা কিনি আনিলোঁ পিছত আপোনালোকে দেখা পাব পুৰা ধমাকাদাৰ হ'ব গৈ আছে আহি আছে আৰু গাইজ এই ভিডিঅ'টাৰ পিছত মোৰ 100টা ভিডিঅ' কমপ্লিট হৈ যাব কি ক'ব আপোনালোকে জয় তুষাৰ দাদা আহি আছে নেক্সট লেভেল এপা আছিল লগ কৰিব ইমান মানুহ হৈছে সেইকাৰণে আমাৰ চাওক পুলিচ তুলিচো আহি গৈছে সকলো পুলিচ আহি গৈছে আৰু ইয়াতে চাওক কিমান মানুহ দেখা পাইছে A few moments later. Next level! Next level! Because the ভাল লাগিল মজা বঢ়িয়া ধন্যবাদ সকলোকে ধন্যবাদ নমস্কাৰ বিকাশ দা Next level,
নেক্সট লেভেল A few minutes later. চাওক গাইজ কিমান মানুহ একদম আমি তথাপিও ভিতৰত সোমাই আহিলো চাওক ইফালে চাওক কিমান মানুহ ইয়াতে বিকাশ দা ফাইনেলি লগ পাইছো কি খবৰ আৰু আজি গাড়ী লৈ আছে পাৰ্টিটা কেতিয়া হ'ব আৰু মতে কিবা কৈ দিয়ক ভাইটি চেনেলটো ছাবস্ক্ৰাইব কৰিব ফলো কৰিব দেই আৰু আপোনাৰ ইন্ট্ৰটো এবাৰ কৈ দিয়ক ইন্ট্ৰটো এবাৰ কৈ দিব হাই হেল্ল' নমস্কাৰ থেংক ইউ মিটাপত লগ পাইছোঁ এইখনে হ'ল বিকাশৰ গাড়ীখন ব্লেক কাৰ অলপ পিছত আনবক্সিং হ'ব আৰু বেলুন ফেলুন দি পুৰা সজাই Thank you so much. तो देखिए कितना क्राउड है यहाँ पे क्या क्रेज है কিবা মিলাই খুৱালো বুকুৰে ভিতৰতো চেনাই মৰমে বোৱালো চাহৰে লগতেও চেনাই কিবা মিলাই খুৱালো বুকুৰে ভিতৰতো চেনাই মৰমে বোৱালো ঐ কলি যাই হানি জানে নাচিলে ঐ নাচুনা বুকু আৰু গাইজ অলপ পিছতে এইটো আনবক্সিং কৰা হ'ব চাওক অলপ পিছত আৰু এইটো শ্ব'ৰুমৰ পৰা মিষ্টাৰ চেত্ৰী Next level, Jai Ho! Next level, Jai Ho! Next level, Jai Ho! গাড়ীখনক খুৱাই দিয়া পঠাওঁ
আৰু ফাইনেলি এইটো টাইম আহি গ'ল, যিটো টাইমৰ বাবে ইমান দিনৰ পৰা অপেক্ষা কৰি আছিলোঁ। আৰু এতিয়া আমি আমাৰ গাড়ীৰ ধুনীয়াকৈ মই বহুত ইম'চনেল হৈ গৈছোঁ, মানে মই কি বুলি ক'ম, এটা যেতিয়া এনেকুৱা ড্ৰিম কাম শুৰু হৈ যায় আৰু ইমান ধুনীয়া আপোনালোক মৰম পোৱা ভাল পোৱা ভাইটি আহি আপোনালোকে এনেকৈ ছাপৰ্ট কৰে। মোৰ এটা ভাল লগা দিনত ইমান সকল ভাইটিসকলে আহি মোক ইমান ধুনীয়াকৈ ছাপৰ্ট কৰিছে, বহুত বেছি ধন্যবাদ বঙাইগাঁও যিসকলে আহিছে ভাইটিহঁতে। আৰু এতিয়া আমি আমাৰ গাড়ী আনবক্সিং কৰিম। 3, 2 ফাইনেলি আমাৰ গাড়ী আমি আনবক্সিং কৰিম সকলোৱে মিলি। 5, Finally guys, because the গাড়ী আহি গ'ল, টাটা হেৰিয়াৰ, অ মাই গড, চাওক বঢ়িয়া বঢ়িয়া। এই মিটামান লগ পাইছিলোঁ, থেংক ইউ ছ মাচ। কি খবৰ? মজা মজা একদম। দাদা কি খবৰ? লগ পাইলে জুনিয়ৰ আমি লগ পাওঁ কথা বতৰা এই দাদাৰ লগত, আৰু ভাল লাগিল আপোনাৰ লগত লগ পাই, ভাল লাগিল। নিশ্চয় সদায় লগ পাই থাকিম, আৰু যেতিয়া লগ পাওঁ ভাল লাগে। জচিলা ভাই ব্লগ আপোনালোকে চাব, বহুত কষ্ট কৰি আছে দেই, লাগাতাৰ ভিডিঅ' বনাই আছে। আপোনালোকে চেনেলত যোৱাতে ছাবস্ক্ৰাইব কৰিব, মৰম দিব দেই, অতি সোনকালে ভাইটিক ফ্ৰীকে কৰি দিয়ক। দাদা আপুনি মোৰ ভিডিঅ' ৰেগুলাৰ চাওঁ মই। থেংক ইউ ছ মাচ, থেংক ইউ। অ' বৌ আপোনাৰ অনুভৱ কৈ দিয়ক, কেনেকুৱা লাগিছে? মোৰ মনটো বহুত ভাল লাগিছে, মোৰ মনটো উল্টা হৈছে দিয়া, বঢ়িয়া। জান্দা কি খবৰ? ইমান মানুহ ভিৰ দেখা পাই মাথাটো গৰম হৈ গৈছে, ওচৰত যোৱাই নাই, বহুত পঠাই দিছোঁ কৰি আছে। বৌ তাতে ভিডিঅ' বনাই আছে, আপুনি আছে মানে? মই ইয়াতে আছোঁ, মই বৌক লগাই দিছে কামত। লগাই দিছোঁ, লাগি থাকক, ব্লগ বনাব লাগে ন। আৰু কিবা কৈ দিয়ক। আৰু আমাৰতো ইউটিউবত গমেই পায়, ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। ওৱানকেতো পাৰ হৈছে ন? নহয় এতিয়া ফ্ৰীকে হ'ব আৰু বেছি নাই, বেছি দেৰি নালাগে। তেতিয়াহ'লে বাকী এতিয়া ভিডিঅ' দি থাকা আৰু পইচা কামাই থাকা। হ'ব, থেংক ইউ। ইয়াতে পাই গ'লো, বাইদেউ ব্লগ। বাইদেউ কি খবৰ? একদম জুই সদায় জুয়ে থাকে মোৰ খবৰ। আৰু বহুত ভাল, আজি ফাইনেলি আপোনাক লগ পালোঁ। আপোনাৰতো এটা ভিডিঅ' চাই আমি ছেকেণ্ড টাইম লগ পালোঁ আজি। কেনেকা বাকী কথা পাতি লাইভ কেনেকা চলিছে? বঢ়িয়া ভাল লাগিছে, বঢ়িয়া ভাল লাগিছে। আৰু এতিয়া কিবা কৈ দিছোঁ। ছাবস্ক্ৰাইব কৰিব, মৰম দিব, ছাপোৰ্ট কৰিব, কিবা ভুল হ'লে কমেণ্টৰ জৰিয়তে জনাব। আৰু আপোনালোকে ঘূৰি আহিল, বহুত ভাল লাগিছে, ব্লগবিলাক চালোঁ। ইমান গৰমত গ'লো ন, মাজে দিনা লাগিলে সেইকাৰণে ওচৰতে আমি দিনটো হেৰি কৰিলোঁ আৰু ভালে লাগিছে। A few moments later. তো গাইজ ডাইৰেক্টলি তাৰে পৰা আমি জাহ্নবী হোটেলত আহি পালোঁ, আৰু বিকাশ দা আমাক ক'লে যে জাহ্নবী হোটেলত আহিব, তো ইয়াতে ৰখিবৰ কাৰণে। তো আমি ইয়াতে আহি গ'লোঁ কেইজনমান বন্ধু মিলি, তো ইয়াতে ৰখি আছোঁ। আপোনালোকক দেখাম আৰু এবাৰ আহি আছে, অহাৰ পিছত দেখাম, আপোনালোকে একেলগে চাই থাকক। তো গাইজ ফাইনেলি আহি পাল আমাৰ বিকাশ দা জাহ্নবী হোটেলত। বহুত ভাল লাগিছে আপোনাৰ লগত লগ পাই, আৰু আপুনি মোৰ ইনস্পিৰেশ্যন। আপোনাৰ ব্লগ চাই মানে মই ব্লগ চেনেলটো খুলিছোঁ, ইমান মানে আপুনি ভগৱান ক'ব নালাগে, তুমি ভালকৈ বহুত ভাল লাগিছে। Thank you. আহিছোঁ ভাই হা। Thank you.
ধুনীয়া বনাইছে মই বাৰু গম পোৱা নাছিলে গান গাই বুলি গম পাইছে ট্ৰাই কৰিছোঁ ট্ৰাই কৰিছোঁ আজয় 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 সাউন্ড ডেলিভারি সুইট ডেলিভারি অকমান বিহু লগতে সাউন্ড ডেলিভারি হৈ আছে বিহু নহ'লে কেনেকৈ বিহু লাগে বিকাশক বনাই দিয়ক বিকাশে আজি গাড়ী লৈছে বিকাশ বেছি দিয়া মালা ও বাজাই গলৰ মালা আজয় মনৰ কথা জীবা জানো মৰম জীবা জানো মৰম আজয় পাতুৱানি বুলি জানো বুঝিবা বাড়ি রে ওই কেসাবা বাড়ি রে ওই আৰু গাইজ ইয়াতে বিকাশ দাহঁতে খানা খাব বহি গ'ল ইয়াতে বিকাশ দাহঁতে বহি গৈছে গুৰুম দা খাই লওক সেলফ সার্ভিস না সেলফ সার্ভিস কি আৰু গাইজ ইয়াতে সকলোৱে খানা লৈ আছে চাওক সকলোৱে মিলি খানা খাই আছে গুৰুম দা খাওক লাজ নকৰিব খাওক খাওক কি কৈছে যাৰ আগত তাৰ ভাগত খাই লওঁ সোনকালে হয়নে দিয়ক খাওক তো বিকাশ দা বাই বাই আকৌ লগ পাম লগ পাম লাষ্টত একবাৰ কিবা কৈ থেংক ইউ দাদা মোক ষ্টিকাৰ দিয়াৰ কাৰণে থেংক ইউ ছ' মাছ তো গাইজ খাই বৈ ল'লোঁ আৰু এতিয়া এই বিদ্যুৎহঁতেও খাই আছে খা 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 মোৰ খোৱা শেষ আপোনালোকক দেখাব নোৱাৰিব হোৱা নাই আজি অলপ ব্যস্তই আছোঁ অলপ ইমান সোনকালে নহয় কি খবৰ ভাল বাকী আছোঁ আৰু দুসাগৰক সকলোৱে ছাপোৰ্ট কৰিব আৰু তোমাৰ ৰাইড আহি আছে প্লেন চলি আছে এতিয়াও ৰিভিল কৰা নাই জলদি কৰি আছে ঠিকে আছে আৰু শুনক না তুষাৰক ইমান ভালকৈ মৰম দিব আপোনালোকে আৰু বহুত কষ্ট কৰি আছে আৰু ইমান ফাষ্ট এডিটিং কৰে ন ময়ে বাৰ্তা নাপাওঁ ভাল লাগিল ইয়াতে আহি কেনেকুৱা লাগিল একদম বঢ়িয়া আৰু বঙাইগাঁৱত মানে যিটো এক্সপেক্টেশ্যন আছিলে তাতকৈ বেছি হৈছে তো ভাল লাগিলে আকৌ আহিম নেক্সট টাইম ভাল লাগিল আৰু কিবা এটা কৈ দিব কিবা এটা আৰু এইটো যে তোমাৰ চেনেলটোক যিমানে চাই আছে নেক্সট লেভেল ফেমিলিৰ পৰা আহক আৰু ছাপোৰ্ট কৰক বঢ়িয়া আৰু ধুনীয়া ব্লগ বনাই আৰু পাইছোঁ আগতে মই পাইছিলোঁ মানে মিটআপত পাইছিলোঁ তো আহক আৰু আপোনালোকে মৰম দিয়ক ছাপোৰ্ট দিয়ক আৰু এনেকৈ থেংক ইউ ছ' মাছ থেংক ইউ তো গাইছ আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ তো আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰিব কাৰণ ইয়াৰ পিছত আৰু মই ধমাকা ব্লগ আহি আছে আৰু মোৰ ইনষ্টাগ্ৰামৰ আইডিটো আহি গৈছে তো প্লিজ ফ'ল' কৰিব তাতেও কাৰণ মই সকলো আপডেট দিওঁ কি ব্লগ দিলোঁ নিদিলোঁ সকলো ধৰণৰ আপডেট দিব তো প্লিজ ফ'ল' কৰি দিওঁ তো আজিকালি বাই বাই টাটা আৰু এটা নতুন ভিডিঅ' লগ পাইছোঁ বাই বাই টাটা